Come on, boo. Hey guys, kya khabar apnalkar agor apnalu sokolu phale jase aru aji ma eta jagat goy aso ekdom mane amar USW time hoye ase beshi din nai to bhabisu eta notun notun mane bor loba aru baki sob mili pelai ami eta jagat goy aso kot goy aso ma apnalkar dekhoi pelai kom to aru aji amar logot kun kun goy ase ya ase matu ya ma aru e phale bo এতিয়া আমি এন্ট্রি কৰি আৰু তাতে আহি অৰ্ডাৰটো দিব লাগে আমি কি লম তো কি অৰ্ডাৰ দিলে কি হল মই হেয়া যেতিয়া খাম তেতিয়া আপোনালোকক দেখাম আৰু এতিয়া আমি ভিতৰলৈ গৈ আছো আৰু ইয়াতে চিপস পাই বিলাক এনে ভিতৰ আনিব নিদি তো হেবাটো আমি লৈ আহাই নাই জাস্ট গৈ আছো এতিয়া আৰু চাওঁ কেনেকুৱা হয় এইটো ভিতৰ সোমাইকে ধুনীয়া লাগিছে একদম মানে তাৰ যিটো গাঁৱৰ পৰিৱেশ সেনেকুৱা ফিল হৈছে এফালে আছে চাহপাতৰ খেতি তাৰপিছত চাহপাতৰ বাগান আৰু ইয়াতে এই গছবিলাকত জালুকৰ গছ দি থোৱা আছে আৰু এডাল চাগে কব ফুল তো খোজকাঢ়ি থাকি ভাল লাগিছে আৰু এনেকৈ ডাষ্টবিনবিলাক ইয়াতে এনেকৈ থৈ দিছে বাহিৰে বনাই পেলাই এইটো বস্তু বহুত বঢ়িয়া কাম কৰিছে আৰু ইয়াতে বহুত এক্টিভিটি আছে আৰু আজি ফাৰ্ষ্ট এনেকৈ মানে একদম চাদৰ মেখেলা পিন্ধি গৈ আছোঁ চাদৰ মেখেলা পিন্ধাৰ আৰু এটা কাৰণ আছে আজি মানে আমি যেতিয়া যাম তেতিয়া আমি আমাৰ মামা মামীৰ ঘৰত সোমাই যাম মানে বুবুহঁতৰ মামা মামীৰ ঘৰতো সোমাই যাম তেখেতসকলেও চিৰিয়াজুলিতে থাকে তো সেইকাৰণে একদম পূৰা চাদৰ মেখেলা পিন্ধি আৰু আজি পূৰা গৈ আছোঁ তো আজি মানে মোৰ যিটো এইটো ট্ৰিপ বহুত ডিফাৰেণ্ট হয় বহুত বেলেগ হয় এইটো মাইনা আহি আছে মাইনা ক'ত এইয়া কেমেৰামেন
আৰু আমি ৱেলকাম ড্ৰিংক ললো তাৰ পিছত এটা আৰু মানে এক্সপ্লোৰ কৰিবলৈ গৈ আছো কি কি আছে চাও তো পৰিৱেশটো এটা লাগে একদম অসম আৰু খানাটোৰ কাৰণে মানে এক্সাইটেড হৈ আছো খানাটো খাবলৈ হাই হাই এইটো ভিডিঅ'ত মা দেউতা বাইদেউ ৱেলকাম ড্ৰিংকটো মানে ইমান কাম কৰা নাছিলে তো এতিয়া চাহ কাপেহে সেইটো কাম কৰিব কিন্তু বহুত ধুনীয়া বনাইছে একদম মজা বনাইছে আৰু পিঠা আৰু এইফালে বহুত এক্টিভিটি কৰিব পাৰি তো সবাই মানে কিবাকিবি নহয় কিবাকিবি কৰিয়ে আছে আমাৰ জিতেন্দ্ৰ কেমেৰা পাৰ্চনে দেখুৱাই দিব কি কি আছে ইয়াতে এইটো সৰু ল'ৰা ছোৱালী আমি চাহ খালোঁ চাহ খাই পেলাই এইফালে ঘূৰা ইয়াতে বোলে হৰ্চ ৰাইডিঙো কৰিব পাৰি কিন্তু এইটো কিডছৰ কাৰণেহে হয় ডাঙৰে কৰিব নোৱাৰিব আৰু সেইফালে চেজ পুৰা সেয়া সেইটো ভালকৈ চেজ খেলিব পাৰি ইয়াতে মানে বহুত এক্টিভিটি আছে যি ইচ্ছা তাকে কৰি থাকিব পাৰি আৰু বেছিকৈ ল'ৰা ছোৱালীৰ কাৰণে বেছি ভাল ল'ৰা ছোৱালীয়ে আহি মানে পুৰা ফূৰ্তি কৰিবলৈ এইটো একদম বহুত ধুনীয়া জেগা হয় কৰিব লাগে এইটো মাজত সোমালা টিচাৰ কি কৰিম এইটো মাজত সোমালা এই খাপটো আহা মাইনাই মাৰিব আমাৰ শিকোৱাৰ পিছত এতিয়া মই ইয়াৰে ধনু কেইডাল বেলেগ বেলেগ হয় মানে গোটেইকেইডাল একে নহয় সোমোৱালো আৰু এইটো এনে মই টিভিতহে দেখি আছিলো এই যে অলিম্পিকত দীপিকা ইহঁতে খেলা না অঁ তিনিটা চান্স কোনে সোমাব পাৰে তাতে দাদা আৰু বুবুৰ গৈছে এবাৰ মাতো বাপরে বা অলমোস্ট এইটো আমাৰ ডাইনিং মাইনা কি ভাত খাব আমি এতিয়া ভাত খাবলৈ আহিছোঁ আমাৰ টাইম আছিলে চাৰিটাৰ পৰা ইয়াতে মানে এটা বেটছ থাকে বোলে যেনেকৈ দুটাৰ পৰা তিনিটা তিনিটাৰ পৰা চাৰিটা এতিয়া চাৰিটা বেটছটোত আমি পৰিছোঁ কাৰণ আমি লেট আহিছিলোঁ তো এতিয়া আহি পাইছোঁ আৰু গৰম কিন্তু বহুত লাগিছে একদম গৰম লাগিছে পুৰা ৰ'দত মানে খামি চামিটো অৱস্থাটো দেখিছে চাগে কেনেকুৱা আছে আৰু ইয়াৰ ফাইনেলি হাত চাত দিওঁ খাবলৈ আহিছোঁ তাৰপিছত আৰু কিবা এক্টিভিটি আছে তো সেইবিলাক ये अजिंका है हम लोगों का जमाई फिर आश्रय बर्णाली इमान खाई सो बाप रे बाप माय गॉड আমাৰ খানা আহি গ'ল আৰু এই খানাটো খাবলৈ মোৰ মানে বহুত দিনৰ পৰা মন গৈ আছিলে একদম এনেকুৱা বস্তু একদম থাকা একদম সজাই মেলি কলপাতত ভাত কি যে মজা লাগে নহয় এইটো মানে খানা খাবলৈ আৰু মানে কিমানটো খাওঁ সেইটো কথা নহয় কিন্তু ইমান ধুনীয়াকৈ যে চাৰিওফালে যে সজাই পেলাই দিয়ে সাধাৰণতেতো আমি ঘৰত খালে তেনেকৈ নোখোৱা নহয় আমি মানে কি কৰোঁ আৰু এই যেনেকৈ তেনেকৈ হ'লে হৈ গ'ল আৰু লৈ লওঁ আলহীক ভালকৈ দিওঁ কিন্তু ইয়াতে যে যিটো মানে একদম বেলেগ বেলেগকৈ দিয়ে অঁ হেৰি এই মোক এইখিনিতে দিয়ে তাৰপিছত এতিয়া আৰু লৈ লৈছোঁ আলু পিটিকা এইটো ভেজ থালিটো হয় ইয়াতে মানে ভেজটো যিটো 499 পেকেজ আছে তাতেই থাকে এজনৰ কিন্তু আৰু আমি এক্সট্ৰাকৈ অৰ্ডাৰ কৰিছোঁ পনীৰ চিকেন পৰ্ক এইখিনি যি যি লৈছোঁ আৰু এটা লৈছোঁ কাঢ়াই পনীৰ সেইবিলাক ইনক্লুড নহয় সেইবিলাকৰ দামটো এক্সট্ৰাকৈ দিব লগা হৈছে শুনা শুনা
খাদ্য কেনেকুয়া লাগিলে বঢ়িয়া খানা খানা বঢ়িয়া পোর্ট তো সবতে বেস্ট আছে হয় নেকি মানে খানা না আমি মিস কইলো না আমার আমি এটা আহিলো ইয়া পুল লাগে ইয়াতে এনেকে দুটা পুল আছে জটার ভিতরতে লাইভ স্কেচ বনো এটা জায়গা আছে তো ইয়াতে লাইভ স্কেচ বনাই থাকে এতিয়া আমি বোটিং কৰিব যাম বোটিং কৰিব যাম আৰু এফালে সানসেট হ'ব হৈছে এফালে বোটিং কৰিব যাম মানে বহুত মজা লাগি আছে সানসেটৰ সময়ত বোটিং আৰু এটো মানে যেটো ভৰি দি কৰাই না সেটো মই কৰিও পোৱা নাছিল তো আজি ফার্স্ট টাইম তুমি চলাব পেডাল মই তো নোৱাৰো মই কেমেৰা পকৰিব লাগিব না কৰিব লাগিব বাই বাই জেগেটটো পিন্ধি রেডি হৈ গলো বো আৰু মা না যায় বো আৰু মা ইয়াতে বহিব কেনকা বুবু ভয় খাইছা নেকি ভয় লাগিছে ঘুরি থাকা উল্টা পুল্টা একো নহয় অর্ণব কেনকা লাগিছে উঠি ডাইরেকশন দিব বিরাট দিগদার এই আমি বহি আছো এইফালে দেউতা মই আৰু সেইফালে আমাৰ জিতেন্দ্র বুবু অলপমান ভয় কৰি আছে কাৰণ এইফালে ডাইরেকশনটো দিগদার ডাইরেকশন অকমান কি হেডাল আছে কৰিব লাগে লেফট কৰিলে রাইট যায় রাইট কৰিলে লেফট যায় আৰু এইফালে ঘুরি দি পেডাল মাৰিব লাগে ঘুরি দি মাৰি আছে দাদা হাতে খুন্দানা মারিলে হল ভরি বিখাইছে না বুবু জি ভাও লাই গেছে লড়ার আৰু সেইফালে আমাৰ যাবলৈ থাকিলে সেই বুদ্ধদেৱৰ ফালে ইয়াতে ইমানখিনি এক্টিভিটি আছে আমাৰ কৰিবলৈ টাইমে নহ'ল আমি আচলতে আহি পাওঁতে লেটে হৈ গ'ল যেনেকৈ বেডমিণ্টন আছিলে বেডমিণ্টন খেলিবই নাপালোঁ জিতেন্দ্ৰ যেনেকৈ খেলি গৈছে আগতে কিন্তু তাৰপিছত আৰু এইফালে কেৰম আছে মই কেৰম এইবিলাক মানে দেখিছিলোঁ মই কিন্তু শিকি আছিলে নিজে আহি পোৱা নাছিলোঁ আহিলোঁ ইনড'ৰ গেমছ শিকি আছে মই কেৰম আছে তাৰপিছত টিটি টেবল টেনিছ এইটো কিবা এটা কিবা এটা গেম আছে অসকার আৰু ধুনীয়াকৈ একদম মানে পুৰা পৰিপাটিকৈ চাফাকৈ বনাই থোৱা আছে সেইটো দেখি বেছি ভাল লাগিছে আৰু জেগাখন বহুত চাফা হয় সেইটো একদম বঢ়িয়া কথা আৰু ইয়াতে আহি মানে অভাৰঅল চব ভাল লাগিলে খেলি আছে মাতুই চাওঁ মাতুই চাওঁ বৌ পাৰেনে চাওঁ বৌ পাৰেনে চাওঁ অ' মাইনাৰ চাওঁ মাইনাৰ শ্বটটো চাওঁ বা আমি চিৰাজুদ্দিন মামাৰ ঘৰত আহিলোঁ আৰু মামাৰ ঘৰত এই বৌহঁতৰ দুটা বাবা আছে এটা ডাঙৰ আছে আৰু ই সৰু ইয়াৰ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে এৰিছো আশা কৰিছো আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু আজি আমি ঘৰ যাই পাওঁতে বহুত দেৰি হ'ব 12টা মানে হ'ব প্ৰায় আমি এতিয়া ভাত খাম ইয়াতে আৰু কনকা যায় বহুত ভাল লাগিলে খালি আপোনালোকে যদি যায় সোনকালে যাব আমাৰ আজি গৈ পাওঁতে 2টামান বাজিলে তো আমি বহুতবিলাক এক্টিভিটি স্কিপ কৰিব লগা হ'ল বিশেষকৈ মানে কৰাৰ মন আছিলে কিন্তু কৰিব নোৱাৰিলোঁ বেডমিণ্টন খেলিব নোৱাৰিলোঁ সেইটো এটা দুখ থাকি গ'ল তো আজিলৈকে আহিছোঁ বাই বাই